আজি দুপৰিয়াৰ পৰা অচেতন হৈ আছে তৰুণ গগৈৰ অংগ পতংগ আৰু কিছুদিন পূৰ্বে কভিড 19ত আক্ৰান্ত হৈছিল আৰু তেতিয়া আচলতে জিএমচিএইচত ভৰ্তি কৰা হৈছিল কিন্তু তাৰ পাছত যদিও আচলতে ঘৰলৈ যাবলৈ দিয়া হৈছিল হঠাৎ পুনৰ অৱনতি ঘটিছিল তৰুণ গগৈৰ স্বাস্থ্য আৰু মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্বাস্থ্য এতিয়া দ্ৰুত অৱনতি ঘটিছে বুলি জানিব পৰা গৈছে আজি দুপৰিয়াৰ পৰা অচেতন হৈ আছে সকলো অংগ পতংগ মেকানিকেল আইসিউত রখা হয়েছে তরুণ গগৈক আর বিশেষজ্ঞ চিকিৎসকর নিরীক্ষণত চিকিৎসাধীন হয়ে আছে কৃত্রিমভাবে শ্বাস প্রশ্বাস দি থাকা হয়েছে বর্ষিয়ান নেতাগীক জিএমসিএইচত উপস্থিত হয়ে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই গগৈর স্বাস্থ্যর বুজ লয় রাজ্যের মুখ্য সচিব জিষ্ণু বরুয়াইও গগৈর স্বাস্থ্যর বুজ লয় আর ইতিমধ্যে পিতৃ কাষত উপস্থিত হয়েছে গৌরব গগৈ আর তরুণ গগৈর খবর লবলৈ জিএমসিএইচত ভিড় বাড়িছে বহু লোকর আর সকলে এটা তরুণ গগৈর আশু আরোগ্য কামনা করেছে আমি এই মুহূর্তে দর্শকক পুনপটীয়া সম্প্রচারত লৈ যাব বিচাৰিছো জিএমসিএইচলৈ এই মুহূর্তে জিএমসিএইচত উপস্থিত আছে আমার সাংবাদিক তীর্থ বৰা তীর্থ আপনার কাষলৈ আহিছো আপুনি বর্তমান জিএমসিএইচত উপস্থিত আছে আর প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর স্বাস্থ্যর অবনতি ঘটিছে বর্তমান প্রাক্তন মুখ্যমন্ত্রী গৰাকীৰ স্বাস্থ্যর খবর লবলৈ জিএমসিএইচত কোন কোন উপস্থিত হয়েছে সি কি জনাব তীর্থ নীলাক্ষী অতি উদ্বেগজনক আৰু বহুত আচৰিতজনক খবৰ কাৰণ যিহেতু সকলে জানে গুৱাহাটীৰ যি চিকিৎসা মহাবিদ্যালয় হস্পিটেলত আজি বহুদিন ধৰি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চিকিৎসাধীন হৈ আছিল আৰু তাৎক্ষণিকভাৱে যিটো খবৰ আহিল বা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি খবৰ দিলে যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ অৱস্থা অতি সংকটজনক অতি ক্ৰিটিকেল বুলি তেওঁ জনাইছে তেওঁক লগে লগে যি কেমিকেল যে যি আইচলেশ্যন আছে আইচলেশ্যনত তেওঁক ব্যৱস্থা কৰিলে তেওঁ শ্বাস প্ৰশ্বাসজনিত যি কাৰণত তেওঁক ভৰ্তি কৰাইছিল তেওঁ বৰ্তমান যি শ্বাস প্ৰশ্বাসজনিত কাৰণ আছে তাক অধিক ৰূপত তাৰ ব্যাঘাত জমিব লৈছে যাৰ ফলত দেখিব পৰা তাৰ যিসমূহ ইন্দ্ৰিয় সময়ত তেওঁ কাম কৰা নাই যাৰ ফলত তেওঁক এতিয়া আইচলেশ্যনত ৰাখিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে অতি সংকটজনক আৰু এই অৱস্থাত দেখিব পোৱা গৈছিল সকলোৱে যিসকল তেওঁলোকক খবৰ ল'বলৈ আহিছিল সেয়ালৈকে বিৰোধী দলৰ ৰাজনীতিবিদে হওক বা কংগ্ৰেছ দলৰে হওক বিভিন্নজন আহিছে এই সময়ত মানৱীয়তাৰ দৃষ্টিভংগীৰে সকলো আহিছে কাৰণ ৰাজনীতিৰ ঊৰ্ধত মানৱতা আৰু মানৱতাৰ যি দৃষ্টিভংগীৰে সকলো আহিছে সকলো যেতিয়া ওলাইছে আমি তেওঁলোকক সুধিছিলোঁ তেওঁলোকে এটা কথাই কৈছিল যে এতিয়া আশীৰ্বাদৰ প্ৰয়োজন সকলোৱে আশীৰ্বাদ কৰিব লাগিব সেই প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা ক'ব লাগিব যে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী প্ৰথমতে যেতিয়া কৰোণাত আক্ৰান্ত হৈছিল আৰু কৰোণাত আক্ৰান্ত হোৱাৰ পিছত তেওঁ প্ৰায় দুমাহ ধৰি পেলাই এই গুৱাহাটী মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয়ত তেওঁক ভৰ্তি কৰা হৈছিল আৰু তেওঁ উন্নত হৈছিল যথেষ্ট উন্নত হোৱাৰ পিছত তেওঁক ঘৰলৈ যাব দিয়াছিল আৰু তাৰপিছতে কিন্তু দেখিব পোৱা গৈছিল পুনৰ তেওঁক শ্বাস প্ৰশ্বাসজনিত কাৰণত তেওঁক জিএমচিএইচত পুনৰ ভৰ্তি কৰোৱা হ'ল আৰু তাৰপিছতে এই দীঘলীয়া সময় ধৰি পেলাই প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে জিএমচিএইচত ভৰ্তি হৈ আছিল আৰু কিছু পৰিমাণে তেওঁ স্বাস্থ্য উন্নতি হোৱাৰ কথা মাজে সময়ে প্ৰকাশ পাইছিল কিন্তু আজি প্ৰায় 3 বজালৈকে ডক্টৰ যি ইয়াৰ ছুপাৰিণ্টেণ্ডেণ্ট আছে ডক্টৰ অভিজিত বৰৰ সৈতে আমি যে কথা পাতিছিলোঁ তেওঁ কৈছে যে 3 বজালৈকে তেওঁ ঠিকেই আছিল তেওঁ যিহেতু কথা ক'ব পৰা নাছিল কিন্তু চকুৰ জৰিয়তে তেওঁ যিসকল চিকিৎসক আছিল বা তেওঁলোকৰ সৈতে যিসকল চিকিৎসক নাৰ্ছ জড়িত হৈছিল তেওঁলোকৰ সৈতে আদান প্ৰদান কৰিছিল ভাৱ আদান প্ৰদান কৰিছিল কিন্তু সেইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী 3 বজাৰ পিছত দেখিব পাইছে তেওঁ গুৰুত্বভাৱে শ্বাস প্ৰশ্বাসজনিত কাৰণত যি কেমিকেল ভায়লেশ্যন আইচলেশ্যন আছে তেওঁক তেওঁলোকক ৰাখিবলগীয়া হ'ল মুঠতে এতিয়া প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ যি জ্ঞান সেই জ্ঞান কিন্তু এতিয়া সম্পূৰ্ণৰূপে নাই তেওঁ কৃত্ৰিমভাৱে যি ঔষধ পাতি বা যিখিনি ব্যৱস্থা আছে সেই ব্যৱস্থাখিনি দি থকা হৈছে আৰু ইতিমধ্যে ইয়াৰ চিকিৎসকে জনাইছে যে যি এইমছৰ যি চিকিৎসকে অনলাইন যোগে বা ডিজিটেলৰ জৰিয়তে যি স্বাস্থ্য মুখ্যমন্ত্ৰীগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী যি স্বাস্থ্যৰ চোৱা চিতা কৰিছিল তাৰ জৰিয়তে তেওঁলোকে পুনৰ জড়িত হৈ আছে মুঠতে ক'ব গ'লে যে অতি সংকটজনক অৱস্থাত এতিয়া মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ এতিয়া চিকিৎসাধীন হৈ আছে সকলোৱে আশীৰ্বাদৰ প্ৰয়োজন হৈ পৰিছে কাৰণ এই সময়ত তেওঁ কৃত্ৰিমভাৱে তেওঁ যি প্ৰয়োজনীয় ঔষধ বা স্বাস্থ্যৰ বাবে যি উশাহ নিশাহৰ প্ৰয়োজন সেয়া দি থকা হৈছে কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে অহা কাইলৈ অৰ্থাৎ দেওবাৰে পুৱা 10 বজাত ইয়াৰ যিগৰাকী ছুপাৰিণ্টেণ্ট আছে অধ্যক্ষ আছে তেওঁ প্ৰেছ ব্ৰিফিং কৰিব প্ৰেছ ব্ৰিফিঙত তেওঁৰ যি সবিশেষ সেই সবিশেষ জানিব লাগিব কিন্তু ইতিমধ্যে আমাৰ তাত যি তথ্য আহি পৰিছে বা যিসকল লোক তেওঁক প্ৰত্যক্ষ কৰি বা চিকিৎসকৰ লগত কথা পাতি ওলাই আহিছে সেইসকলে এটা কথাই কৈছে যে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ বৰ্তমান আশীৰ্বাদৰ প্ৰয়োজন নিশ্চয় আশীৰ্বাদৰ প্ৰয়োজন এই সময়ত কাৰণ সেই নেদেখাজনৰ ওচৰত সকলোৱে এতিয়া আশীষ বিচাৰিছে আৰু সকলো ইতিমধ্যে আহিছে তেওঁক খবৰ ল'বলৈ বাহিৰৰ পৰা খবৰ ল'বলৈ সকলো এতিয়া ভিৰ কৰা দেখিব পোৱা হৈছে জিএমচিএইচত সকলো ওলাই আহিছে কাৰণ তেওঁ প্ৰাক্তন মুখ্যমন্ত্ৰী এজন ৰাজনীতিবিদেই নহয় ৰাজনীতিবিদ হিচাপে তেওঁ সকলোৱে
আদরে বা সকলে জানে কা 15 বছৰ শাসনকালত তেও জি সমাজৰ বা সংস্কার সাধনৰ বাবে জিনক ধৰণৰ কাম কৰিছিল বা তেও তার উদ্ধত গৈ প্লাজি মানৱিত বা সকলো জাতি জনগোষ্ঠী একত্ৰিত কৰি জিনক ধৰণৰ এক নেতৃত্ব প্ৰদান কৰিছিল তার ভাবে সেই গৰাকী প্ৰাক্তন মুখ্য আজি সকলো প্ৰতিগৰাকী হৃদয় অসমীয়া হৃদয়ত আজিও তেও আছে আৰু সেইভাবে প্ৰতিজন ব্যক্তিৰ ৰাজনীতিৰ উদ্ধত গৈ আজিৰ দিনটো দেখিব পোৱা গৈছে তেও যেতিয়া স্বাস্থ্যৰ অৱনতি হোৱা খবৰ পাইছে সকলো দৌৰি থাপলি আহিছে জিএমচিএছলৈ আহিছে তেও খবৰ লৈ দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে বিজেপিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাকে ধৰি বিভিন্নজন আয়ালৈ অহা দেখিব পাইছে সমান্তৰালভাৱে কংগ্ৰেছৰ কমল মেধিকে ধৰি বিভিন্নজন আহিছে আৰু সমান্তৰালভাৱে যিসকল বৰ্তমান যিহেতু নিৰ্বাচন বতৰ বিটিচি নিৰ্বাচন সমাগত বা তিৱা পৰিষদৰ নিৰ্বাচন সমাগত বা বিভিন্ন কাৰণত বিভিন্ন ঠাইত গুৱাহাটীৰ বাহিৰত আছে তেওঁলোকেও বাহিৰৰ পৰা যেনেকৈ ছ'চিয়েল মিডিয়াৰ জৰিয়তে হওক বা সংবাদ মাধ্যমৰ জৰিয়তে হওক তেনেধৰণে তেওঁ আশুৰাগ্য কামনা কৰি তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰা দেখিব পোৱা গৈছে আৰু ইয়ালৈ কিছু সময় পূৰ্বে যিগৰাকী মুখ্য সচিব বিষ্ণু বৰুৱা আহি গৈছে আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অহাৰ কথা আছে হয়তো নিশ্চয় আহিব পাৰে মুঠতে ক'ব গ'লে যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত বৰ্তমানে সকলো আহিছে সকলোৱে আহি পেলাই স্বাস্থ্যৰ বুজ লৈছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী এটা কথা ক'ব লাগিব যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ যি মানসিকভাৱে কিন্তু যথেষ্ট সবল ব্যক্তি আৰু যাৰ বাবে তেওঁ কৰোণাৰ দৰে যি মহামাৰী সেই মহামাৰীয়ে কিন্তু তেওঁক ঢুকি পোৱা নাছিল বা তেওঁক একো ক্ষতিগ্ৰস্ত কৰিব পৰা নাছিল কাৰণ তেওঁ পূৰ্বতেও কিন্তু তেওঁ বিভিন্ন ধৰণৰ অসুখত তেওঁ ঔষধ আছিল তাৰপিছত বা তেওঁ পেচমেকাৰৰ দৰে হৃদয়ত পেচমেকাৰৰ দৰে বস্তু লগাবলগীয়া পৰিস্থিতি আছিল তৎসত্বেও কিন্তু কৰোণাই তেওঁক যেনেধৰণে আক্ৰমণ কৰিবলগীয়া হৈছিল বা যেনেকৈ বৃদ্ধাসকলৰ ক্ষেত্ৰত কৰোণাই যেনেকৈ আক্ৰমণ কৰিবলগীয়া হৈছিল তেনেধৰণৰ কোনো ধৰণৰ প্ৰভাৱ পেলোৱা যথেষ্ট দেখিব পোৱা নাছিল কাৰণ এটা কথা সকলোৱে কয় এইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী কিন্তু মানসিকভাৱে যথেষ্ট সচেতন বা যথেষ্ট কি যথেষ্ট তেওঁ আগ্ৰহী আছে আৰু তেওঁ মানসিক যিটো চিন্তাধাৰা তেওঁ যথেষ্ট উন্নত আৰু সকলোৱে আশা কৰিছে যে তেওঁ ফাইট কৰিব পাৰিব যি তেওঁ যি বিৰুদ্ধে যি বৰ্তমান অসুস্থতা সেই অসুস্থতাৰ বিৰুদ্ধে ফাইট কৰিব পাৰিব আৰু সকলোৱে আশা কৰিছে যে সেইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী পুনৰ সুস্থ হ'ব সুস্থ হৈ সকলো আমাৰ মাজলৈ আহিব আৰু বৰ্তমান জি এম চি এছৰ মই পৰিৱেশটো দেখুৱাব চেষ্টা কৰিছোঁ সকলো ওলাই আহিছে কাৰণ এজন প্ৰাক্তন মুখ্যমন্ত্ৰী সকলোৱে আশীষ বিচাৰিছে সকলোৱে এতিয়া আশীষ বিচাৰিছে নেদেখাজনৰ ওচৰত যে সোনকালে সুস্থ হৈ উঠক তেওঁ পূৰ্বৰ দৰে আমাৰ মাজলৈ ঘূৰি আহক কাৰণ যিহেতু ৰাজনীতিৰ উদ্ধত যে মানৱীয়তা মানৱীয়তাৰ খাতিৰত দেখিব পোৱা গৈছিল যেতিয়া এই প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ স্বাস্থ্যৰ অৱনতি হোৱাৰ কথা পোহৰলৈ আহিছিল বা সম্প্ৰচাৰ হৈছিল মেডিয়াত সম্প্ৰচাৰ হৈ আছিল তেতিয়া দেখিব পোৱা গৈছিল সকলো ওলাই আহি পেলাই তেওঁ খবৰ ল'বলৈ আহিছিল আৰু সমান্তৰালভাৱে তেওঁ যিসমূহ অনুৰাগী আছিল বা তেওঁ ভাল পোৱা যিসকল ব্যক্তি আছিল সেই ব্যক্তিসকলে কিন্তু আহি জি এম চি এছ চৌহদত ভিৰ কৰা দেখিব পোৱা গৈছে সেয়া কিন্তু এতিয়াও ব্যক্তিগত হৈ থকা নাই ব্যক্তিজনে এজন দুজন আহি আছে তেওঁ খবৰ লৈ আছে মুঠতে ক'ব গ'লে যে তেওঁ যি অৱস্থা বৰ্তমান মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ যি অৱস্থা সেয়া কিন্তু অতি সংকটজনক আৰু তেওঁক বৰ্তমান কৃত্ৰিমভাৱে যি চিকিৎসা সেই চিকিৎসা প্ৰদান কৰি থকা হৈছে তেওঁ জ্ঞান বৰ্তমানলৈকে উভতি অহা নাই যিহেতু যি ইয়াৰ ছুপাৰিণ্টেণ্ডেণ্ট অভিজিৎ বৰুৱাই কৈছে যে তেওঁক কৃত্ৰিমভাৱে যি ঔষধ পাতিৰ প্ৰয়োজন হয় বা যি চাহ নিচাহৰ বাবে যি অক্সিজেন প্ৰয়োজন হয় সেয়া তেওঁক কৃত্ৰিমভাৱে দি থকা হৈছে বা এইমছৰ যিসকল চিকিৎসক সেই চিকিৎসকৰ পৰামৰ্শ মতে তেওঁক চিকিৎসা সেৱা আগবঢ়াই থকা হৈছে আৰু সকলোৱে আশা কৰিছে যে সেইগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী সোনকালে আৰোগ্য হ'ব আৰু সোনকালে আৰোগ্য হৈ আমাৰ মাজলৈ পুনৰ ঘূৰি আহিব সকলোৱে সেই আশাই কৈছে আৰু সকলোৱে আৰু সেই আশা কৰিছে আৰু সকলোৱে এতিয়া দোৱা কৰিছে নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা কৰিছে যে এইগৰাকী ৰাজনীতিবিদ সকলোৱে অতি আপোন এই ৰাজনীতিবিদ সোনকালে ঘূৰি আহক আমাৰ মাজলৈ সুস্থ হৈ ঘূৰি আহক সকলোৱে নেদেখাজনত এতিয়া প্ৰাৰ্থনা কৰিছে মুঠতে ক'ব গ'লে যে তেওঁৰ অৱস্থা কেনে তেওঁ এতিয়া কেনেধৰণৰ অৱস্থা আছে সেয়া কিন্তু আমি অপেক্ষা কৰিব লাগিব অহাকালে পুৱা 10 বজাৰ